নমস্কাৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমে আপোনালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল মিক্সআপ জিকেলৈ। আজি আমি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ কেইটামান জানিবলগীয়া গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ। আশা কৰোঁ সকলোৱে আদৰি ল'ব। ভিডিঅ'টো যদি ভাল লাগে তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। আপুনি যদি আমাৰ চেনেলটো নতুনকৈ আহিছে তেন্তে এনেধৰণৰ ভিডিঅ' আগলৈ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। গতিকে আহক বন্ধু বান্ধৱীসকল, আৰু পলম নকৰি আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'টো।